পাঁচটা সমষ্টির উপনির্বাচনত বিজেপির ক্লিন সুইপ। পাঁচটা সমষ্টিত বিরোধীক হোয়াইট ওয়াশ বিজেপির। সরকার গঠন করার পাঁচ মাহর পিছতে উপনির্বাচনত বিরোধীক মুখ থেকে খুয়ালে শাসকীয় বিজেপিয়ে। এতিয়া এই বিজয়ৰ সৈতে বিধানসভাত বিজেপি মিত্ৰজোঁটৰ শক্তি বৃদ্ধি হ'ল 79লৈ। আনহাতে বিজেপিৰ একক শক্তি বৃদ্ধি হ'ল 63লৈ। থাওৰা, মৰিয়নি, তামোলপুৰ, গোঁসাইগাঁও আৰু ভৱানীপুৰত অভিলেখ সংখ্যক ভোটৰ ব্যৱধানত জয়ী শাসকীয় প্ৰাৰ্থী। থাওৰা আৰু মৰিয়নিৰ পৰা পুনৰ এবাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিল সুশান্ত বৰগোহাঁই আৰু ৰূপজ্যোতি কৰ্মী। সলনি হ'ল কেৱল তেওঁলোকৰ দলৰ নাম। ৰাধা গোস্বামীৰ কথা আজি আৰু কংগ্ৰেছৰ নেতৃবৰ্গৰ কথা আজি মৰিয়নি সমষ্টিৰ আজি নুশুনিলে মই এটা মানে ইমানে হাঁহি উঠিছে নহয়, মই আৰু এবাৰ হাঁহি দিব মন গৈছে। আজি কথা হ'ল নেকি? মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উন্নয়নের প্রতিশ্রুতিক রাইজে বিশ্বাস করে পাঁচটা সমষ্টিত অভিলেখ সংখ্যক ভোটর ব্যবধানত জয়ী করালে শাসকীয় প্রার্থীক। কৃষ্ণ রে মুরলি কৃষ্ণ বাজাউছে, রাধা দড়ি দড়ি আউছে, কি যে মধুর মিলন, রাধা ছম ছম নাচুছে। আমার রূপজ্যোতি মানে এমএলএ এটু ফেভারিট গানা হয়, আৰু এবাৰ কৈ আছো, ৰূপজ্যোতিৰ ডমৰু ৰূপজ্যোতি বাজাউছে, বৌ দৌৰি দৌৰি আউছে, কি যে মধুৰ মিলন, বৌ ছম ছম নাচুছে। নিখিল গগৈ ৰূপজ্যোতি কৰ্মীৰ বাবে কেতিয়াও ফেক্টৰ নাছিলে, নহয় আৰু নাছিলে আৰু কেতিয়াও নহয়। ৰূপজ্যোতি কৰ্মী মৰিয়নি সমষ্টিৰ ৰাইজৰ হৃদয়ত থাকে। আপোনালোকে সকলোৱে জানে যেতিয়া বিধানসভাত অধিবেশন চলি থাকে, যেতিয়া মৰিয়নিত কিবা অঘটন ঘটে, লগালগ খবৰ পায় তেখেতে নিজে ড্ৰাইভ কৰি মৰিয়নিত আহি সকলো সমস্যা সমাধান কৰি আকৌ ৰাতিৰ ভিতৰত ঘূৰি যায়। ইয়াৰ পূৰ্বে থাওৰা, মৰিয়নি, গোঁসাইগাঁও আৰু ভৱানীপুৰ আছিল বিৰোধীৰ দখলত। থাওৰাত পূৰ্বতকৈ অভিলেখ সংখ্যক ভোটৰ ব্যৱধানত জয়ী হ'ল সুশান্ত বৰগোহাঁই, আৰু জয়ী হোৱাৰ পিছতেই সুশান্ত বৰগোহাঁই মন্তব্য, থাওৰাবাসীয়ে মোক বিশ্বাসযোগ্য বুলি ভাবিছে। ৰাইজৰ দলে শিৱসাগৰ সমষ্টিত জয়ী হোৱাৰ পিছত তেখেতসকলে শিৱসাগৰ সমষ্টিত যিটো তেখেতসকলে নিৰ্বাচনী ষ্ট্ৰেটেজি কৰিছিলে, থাওৰাটো তেখেতসকলে কৰিব বিচাৰিছিলে এটা বিশ্বাসঘাতক লৈ পেলাই এটা বাতাবৰণ কৰিবলৈ। আমি নিজেও ৰাইজক কৈছোঁ যে হয় বিশ্বাসঘাতক কৰিছোঁ আজি কিছু সময়ৰ কাৰণে, কিন্তু উন্নয়নৰ স্বাৰ্থত বিশ্বাসঘাতক কৰা হৈছে। যদি মই বিশ্বাসঘাতক কৰিছোঁ তেতিয়াহ'লে হয়তো থাওৰা সমষ্টিৰ নতুন প্ৰজন্মৰ, উঠি অহা প্ৰজন্মৰ বাবে যাতে শিক্ষা অনুষ্ঠান, খেলা আজি ষ্টেডিয়ামৰ পৰা আৰম্ভ কৰি চিকিৎসা সেৱাখণ্ডত আগবঢ়াই নিবৰ কাৰণে যিখিনি কৰিছোঁ সেইবাবে আজি সেই সিদ্ধান্তটো লোৱা হ'ল। সেই সিদ্ধান্তটো লৈ যে ৰাইজৰ দলে বিশ্বাসঘাতক বুলি কৈছে, কিন্তু থাওৰা সমষ্টিবাসীয়ে কিন্তু বিশ্বাসযোগ্য হিচাপেহে আজি মোক এইবাৰ নিৰ্বাচিত কৰিছে। অখিল গগৈলৈ বিশেষ পৰামৰ্শ সুশান্ত বৰগোহাঁইৰ। অখিল গগৈ লাহে লাহে অসমৰ মানুহে প্ৰত্যাখ্যান কৰিছে, আৰু এনেধৰণে প্ৰত্যাখ্যান কৰিব অখিল গগৈ নিজেও চিনি পাবলৈ অসুবিধা হ'ব মই কোন বুলি। আন্দোলন কৰা অখিল গগৈ নে ৰাজনীতি কৰা অখিল গগৈ? ভৱিষ্যত অন্ধকাৰ। ৰাইজৰ দলৰ যুৱ সমৰ্থকসকললৈকো তেওঁলোকৰ ভৱিষ্যতৰ কথা চিন্তা কৰি বিশেষ আহ্বান জনালে সুশান্ত বৰগোহাঁয়ে। আৰু অখিল গগৈৰ লগত থকা বহু যুৱক যুৱতী সঁচাকৈ ৰাজনৈতিকভাৱে কিছু পটেঞ্চিয়েল টেলেণ্টেড, সেইসকলক মোৰ এটাই এডভাইচ, যদি সঁচাকৈ ৰাজনীতি কৰিবলৈ মন আছে, এটা সঠিক মই কৈছোঁ যে বিজেপি কৰিবলৈ কোৱা নাই, মই কোৱা নাই যে বিজেপি কৰিব লাগিব, বিজেপিৰ বিৰুদ্ধেও তেওঁলোকে গণতন্ত্ৰত যিকোনো এটা দল বাছি ল'ব লাগে পাৰে, কিন্তু সেইটো অখিল গগৈ হ'ব নোৱাৰে। কাৰণ অখিল গগৈ এজন ব্যক্তিগত স্বাৰ্থ পূৰণ কৰাৰ এজন ব্যক্তি যিজনে
এই যুব প্ৰজন্মৰ ল'ৰা ছোৱালীবিলাকক ব্যৱহাৰ কৰিছে আৰু মই ভাবোঁ যে সেইসকলৰ যুৱকৰ জীৱনটো অন্ধকাৰ কৰাতকৈ সেইসকলক গতিশীল কোনোবা ৰাজনৈতিক দলত গৈ পেলাই নিজে মই কৈছোঁ যে ভৱিষ্যতে অসমখনৰ কাৰণে কাম কৰক। মৰিয়নিৰ পৰা পঞ্চমবাৰৰ বাবে বিধায়ক হিচাপে জয়ী হৈ আহিল ৰূপজ্যোতি কুৰ্মী। মই মৰিয়নিৰ ধনু, মই মৰিয়নিৰ তুলনি বিয়া, অন্নপ্ৰাসন্ন, নাম সবাহ সকলো খাই ফুৰিম। জয়ী হৈ অহাৰ পিছতেই মন্তব্য ৰূপজ্যোতি কুৰ্মীৰ। অখিল গগৈৰ কথা মই এইটো বিশেষ অখিল গগৈ বা কংগ্ৰেছৰ নেতাসকলে বিশেষ ক'ব বিচৰা নাই। এই ৰূপজ্যোতি কুৰ্মী ধনু, এই খোবা খুবনি খোৱা, এই তুলনি বিয়া খোৱা, সেই সকাম খোৱা, সেই বিয়া খোৱা, জন্মদিন খোৱা, এই ঝুমুৰ নচা, সেই বিহু নচা, সেই ৰূপজ্যোতি কুৰ্মী, এই পঞ্চামৃত খোৱা, সেই ৰূপজ্যোতি কুৰ্মী জিকিলে, সেই ৰূপজ্যোতি কুৰ্মী জিকিলে। এতিয়া অখিল গগৈ আৰু কংগ্ৰেছৰ কথা মৰিয়নিৰ ৰাইজে নুশুনিলে। মই বিশেষ ক'ব বিচৰা নাই, অখিল গগৈ আৰু কংগ্ৰেছ দলৰ যিসকল নেতা তেওঁলোকৰ কথা মৰিয়নি সমষ্টিৰ ৰাইজে নুশুনিলে। অকল মৰিয়নি সমষ্টি বুলি নহয়, অসমৰ কোনো এটা সমষ্টিতে নুশুনিলে। এইটো কাৰণে নুশুনিলে কাৰণ দেশৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত অসমৰ ৰাইজৰ আৰু প্ৰত্যেকটো সমষ্টিৰ ৰাইজৰ আস্থা বৃদ্ধি হৈছে আৰু প্ৰত্যেকটো সমষ্টিয়ে বিচাৰিছে এতিয়া উন্নয়ন। এইবোৰ আবুল তাবুল কথা আৰু যিটি অদৰকাৰী মানুহৰ কথা এতিয়া মানুহে শুনিব বিচৰা নাই। ইফালে ভৱানীপুৰত অভিলেখ সংখ্যক ভোটৰ ব্যৱধানত জয়ী হৈ অহা বিজেপি প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ তাৎপৰ্যপূৰ্ণ মন্তব্য, শ্বহীদৰ গৃহভূমি ভৱানীপুৰত হিন্দু ভোটাৰ একত্ৰিত হোৱাৰ বাবে জয়ী হ'ল বিজেপি। সংখ্যালঘুৰ ভোটেৰে মই জয়ী হোৱা নাই বুলি মন্তব্য কৰিলে ফণীধৰ তালুকদাৰে। এইবাৰ সংখ্যালঘু সম্প্ৰদায়ৰ লোকে আমাক অলপো ভোট নিদিলে, সেইকাৰণে আমি এইবাৰ বুজাই দিলোঁ যে আমি সংখ্যাগুৰুৱে এই চিত্ৰ আনিব পাৰিম, আমাৰ সংখ্যাগুৰুৰ পৰা এই চিত্ৰ নিব নোৱাৰে। আমাৰ মনোৰঞ্জন হওক, আমাৰ উৎসৱ আমাৰ হিন্দুখিনিৰ মাজত একাত্মতা, তেওঁলোকে খুব ভালকৈ মনোযোগ দি এইবাৰ ইলেকশ্যনটো খেলিছে। হিন্দু মানে ইমান মনোযোগ দি ইলেকশ্যন নেখেলে। এইবাৰ আমাৰ এ জি পি যিখিনি লিডাৰ, বিজেপি যিখিনি লিডাৰ, ইউ পি পি এলৰ লিডাৰ খুব মনোযোগ দি খেলিছে। এইবাৰ মই মানে অলপো কষ্ট কৰিব লগা হ'ল। পূৰ্বৰে পৰাই উপনিৰ্বাচনত বিজেপিয়ে 5খন আসনেই লাভ কৰিব বুলি আত্মবিশ্বাস দেখুওৱা বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ বিৰোধীক কটাক্ষ, বিৰোধীয়ে 5 গ'ল খালে। মই কৈছিলোঁ না যে 5টা পাম, 5 গ'লেই দিম, আৰু সঁচাই তেওঁলোকে আজি 5 গ'ল খালে। আৰু আজিয়ে সকলো অখিল গগৈ আৰু আমাৰ কংগ্ৰেছৰ নেতৃত্বৰ কাৰণে আমি মিঠাই পঠাই দিম দীপাৱলীৰ। ভৱানীপুৰৰ এই নিৰ্বাচনী ফলাফল নামনি অসমৰ ৰাজনীতিৰ এক অন্যতম টাৰ্ণিং পইণ্ট হিচাপে বিবেচিত হৈ ৰ'ব, কাৰণ ভৱানীপুৰৰ এই নিৰ্বাচন আছিল স্বাভিমান আৰু আত্মসন্মানৰ নিৰ্বাচন। মন্তব্য বিজেপি সভাপতিগৰাকীৰ। ভৱানীপুৰবাসী ৰাইজৰ এটা কল্পনা আছিল আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নিৰ্বাচন কৈছিল যে এইটো নিৰ্বাচন হৈছে কোনো নিৰ্বাচন, এইটো হ'ল স্বাভিমানৰ নিৰ্বাচন, ভৱানীপুৰবাসীৰ আত্মমৰ্যাদাৰ নিৰ্বাচন আছিল। আৰু সেই মৰ্যাদা আজি ভৱানীপুৰবাসী ঘূৰিয়াই পাইছে, সমগ্ৰ অসমখনে পাইছে। নামনি অসমৰ ৰাজনীতিয়ে ভৱানীপুৰে টাৰ্ণিং পইণ্ট ল'ব আৰু ইয়াৰ পৰা এক শিকনি পাব অপজিচনে। উজনিত যিদৰে আজি কংগ্ৰেছ বিধ্বস্ত হ'ল, নামনিটো বিধ্বস্তৰ দিশে আগবাঢ়িছে। আনহাতে কংগ্ৰেছ আৰু AIPFৰ মাজত এতিয়াও ইলু ইলু চলি আছিল বুলি কটাক্ষ ভৱেশ কলিতাৰ। তেওঁলোকৰ কংগ্ৰেছ আৰু AIPFৰ মাজত ইলু ইলুটো চলি আছে। তামুলপুৰ আৰু গোসাঁইগাঁৱত বিশাল ব্যৱধানত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ী হোৱাৰ পিছত ইউ পি পি এলৰ মুৰব্বী প্ৰমোদ বড়োৰ মন্তব্য, উপনিৰ্বাচনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাৰিলে চেঞ্চুৰী। প্ৰথম কংগ্ৰেচুলেশ্যন দিব বিচাৰিছোঁ মই আমাৰ সকলোৰে শ্ৰদ্ধাৰ মৰমৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। তেখেতে মুখ্যমন্ত্ৰী দায়িত্ব লোৱাৰ পিছত এইটো প্ৰথম উপনিৰ্বাচন আৰু সেই নিৰ্বাচনত চেঞ্চুৰী তেখেতে মাৰিবলৈ সক্ষম হৈছে। হাওৰাৰ নিৰ্বাচনী ফলাফলৰ পিছতেই উৎফুল্লিত ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে আকৌ চাচা ভতিজাৰ গানে গাই দিলে। বুঢ়া কামুকা বুঢ়া নতিজা কিউ ভাই চাচা হা ভতিজা, কিউ ভাই চাচা হা ভতিজা। আনহাতে থাওৰা সমষ্টিত যিটো বুথত সকলোতকৈ বেছি ভোটাৰে বিজেপিক ভোট দিছে, সেই বুথক 1,00,000 টকাৰ পুৰস্কাৰ দিব বুলি ঘোষণা কৰিলে প্ৰশান্ত ফুকনে। মই 1,00,000 টকা দিম বুলি কৈছোঁ। যিদিনা লিষ্টখন আজি আমাৰ ওলাব,
লিষ্টখন প্ৰিণ্ট আউট হৈ ইলেকশ্যন কমিশ্যনে যিখন লিষ্ট দিব সেই লিষ্টখনত পাৰ্চেণ্টেজ বেচিছত যিমান যিটো বুথে হায়েষ্ট বুথ পাব সেই বুথটোক মোৰ ফালৰ পৰা মই 1,00,000 টকা দিম বুলি ঘোষণা কৰিছোঁ আৰু আনুষ্ঠানিকভাৱে মই সেই বুথটোক মই 1,00,000 টকা দিম। ৰাইজৰ জনাদেশক স্বীকাৰ কৰি এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উন্নয়নৰ শ্লোগানক 5টা সমষ্টিৰ ৰাইজে আঁকোৱালি লৈছে। মুখ্যমন্ত্ৰীগৰাকীয়ে সন্মুখৰ পৰা নেতৃত্ব লৈ উন্নয়নক ইছ্যু কৰাৰ কাৰণে এই উন্নয়নৰ ইছ্যুটোক ৰাইজে 4.5 বছৰ চৰকাৰখনক আজি বিশ্বাসত লৈছে আৰু দুদিন যেতিয়া এইবাৰ ইলেকশ্যনৰ কোড অফ কণ্টাক্টৰ কাৰণে দুদিন যেতিয়া নিৰ্বাচনী প্ৰচাৰটো বন্ধ আছিলে তেতিয়া আমি গম পাইছিলোঁ যে সেই দুদিনতো ডেভেলপমেণ্টটো সমষ্টিটোত হ'ব লাগে। যদি বিজেপি বা চৰকাৰী পক্ষক হৰুৱাই দিওঁ আগলৈ যদি উন্নয়ন নহয় ইয়াৰ দায়িত্ব কোনে ল'ব এই ধৰণৰ এটা আণ্ডাৰ কাৰেণ্ট এটা আছিল যিটো কাৰণে সেই দুদিনত বেছিভাগ মানুহে সমষ্টিবিলাকে 2,000 কোটি টকা পাওক নিবনুৱাসকলে চাকৰি পাওক দুখন মেডিকেল কলেজ হওক 40খন বাগানে 40 কোটি টকা পাওক ভৱানীপুৰৰ 27টা সমষ্টিৰ সমাধান হওক এই ধৰণৰ কথা বতৰাখিনিক লৈ ব্যাপক যি জল্পনা কল্পনা হ'ল সেইখিনি কথাৰ কাৰণেই মই ভাবিছোঁ যে ৰাইজে মূল্যবৃদ্ধি বা ৰাজনৈতিক পৰিৱেশ কুলসিত কৰা যি অপসংস্কৃতি এই কথাবিলাকক তল পেলাই দীৰ্ঘদিনীয়া ডাঙৰ ডাঙৰ সমস্যাবিলাক সমাধানৰ স্বাৰ্থত ৰাইজে হয়তো এই চৰকাৰক পক্ষত লৈছে বুলি আমি এটা সদ্যহতে ধাৰণা কৰিছোঁ। গণতন্ত্ৰত ৰাইজে ৰজা আৰু ৰাইজৰ সিদ্ধান্ত আমি মানি ল'বই লাগিব। এতিয়া উজনিত কংগ্ৰেছ দলৰ দ্বিতীয়জন প্ৰতিনিধি তিতাবৰৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱাৰ মন্তব্য। গণতন্ত্ৰত ৰাইজে ৰজা, ৰজা কেতিয়াও ৰাইজৰ ঊৰ্ধত যাব নোৱাৰে। গতিকে ৰাইজে যি সিদ্ধান্ত দিব সেই সঠিক সিদ্ধান্তই ৰাইজে দিব আৰু আমি ৰাইজৰ সিদ্ধান্তক আমি সদায় সন্মান জনাইছোঁ, নমস্কাৰ জনাইছোঁ। আৰু থাউৰা মৰিয়নি বিজেপিৰ দখললৈ অহাৰ লগে লগেই উজনি অসমত কংগ্ৰেছৰ বিধায়ক হিচাপে থাকিল কেৱল নাজিৰাৰ দেৱব্ৰত শইকীয়া আৰু তিতাবৰৰ ভাস্কৰ জ্যোতি বৰুৱা। এতিয়া ৰাণা গোস্বামীৰ কথা আৰু কংগ্ৰেছৰ নেতৃবৰ্গৰ কথা আজি মৈনী সমষ্টিৰ ৰাইজে নুশুনিলে মই এটা মানে ইমানে হাঁহি উঠিছে নহয় মই আৰু এবাৰ হাঁহি দিব মন গৈছে। আজি কথা হ'ল নেকি? ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।